নমস্কার মানে আজিৰ আহমেদ এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছো। সমীৰ ৱাংখেৰেক মনত আছেনে? শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানক গ্ৰেপ্তাৰ কৰি নিশাটোৰ ভিতৰতে হিৰো হৈ পৰা NCBৰ বিষয়া সমীৰ ৱাংখেৰে, সেইজন সমীৰ ৱাংখেৰেৰ বিৰুদ্ধে এতিয়া উত্থাপন হৈছে গুৰুতৰ অভিযোগ। আৰিয়ান খানক ৰক্ষা কৰিবলৈ বা আৰিয়ান খানক এই গোচৰৰ পৰা মুক্ত কৰিবলৈ 25 কোটি টকাৰ উৎকোচ বিচৰাৰ অভিযোগ উঠিছে সমীৰ ৱাংখেৰেৰ বিৰুদ্ধে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আপোনালোকৰ বাবে লৈ আহিছো। আৰিয়ান খানক গ্ৰেপ্তাৰ কৰা বিষয়াৰ বিৰুদ্ধে উঠিছে দুৰ্নীতিৰ অভিযোগ। সমীৰ ৱাংখেৰেৰ বিৰুদ্ধে অভিযান চলাইছে CBI-এ। 29টা স্থানত অভিযান চলিছে CBI-ৰ NCBৰ প্ৰাক্তন বিষয়া সমীৰ ৱাংখেৰে। ড্ৰাগছ বিৰোধী অভিযানত শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ানক গ্ৰেপ্তাৰ কৰিছিল ৱাংখেৰে আৰু কৈছিল যে সেই যিখন বিশেষ নৌকা আছিল সেই নৌকাখনত ড্ৰাগছ লৈ আছিল শ্বাহৰুখ খানৰ পুত্ৰই। সেই অভিযোগ উত্থাপন হৈছিল। তাৰ পাছতে 25 কোটি টকা ঘোচ বিচৰাৰ অভিযোগ। মুম্বাই, দিল্লী, ৰাঁচী, কানপুৰকে ধৰি 29টা স্থানত অভিযান চলিছে। আৰিয়ানৰ গ্ৰেপ্তাৰৰ সময়ত নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰোৰ সঞ্চালক আছিল এইগৰাকী সমীৰ ৱাংখেৰে। 2021ত সংঘটিত হৈছিল সেই চাঞ্চল্যকৰ ঘটনা। 2021ৰ অক্টোবৰ মাহত গ্ৰেপ্তাৰ হৈছিল আৰিয়ান খান। 22 দিন পৰ্যন্ত আৰিয়ান খানে জেল খাবলগীয়া হৈছিল এই সমগ্ৰ ঘটনাটোত। কিন্তু অৱশেষত উপযুক্ত তথ্য প্ৰমাণ নোপোৱা বুলি কৈ NCBয়ে ক্লিন চিট দিছিল আৰিয়ান খানক। আৰু সমগ্ৰ বিষয়টোক লৈ সমগ্ৰ দেশ উত্তাল হৈছিল। বলিউড বাদশ্বাহ শ্বাহৰুখ খান, শ্বাহৰুখ খানৰ পুত্ৰৰ নাম সাঙুৰ খাইছিল ড্ৰাগছ সেৱনকাৰীৰ চক্ৰত। আৰু আৰিয়ান খানক গ্ৰেপ্তাৰ কৰিছিল এইজন সমীৰ ৱাংখেৰে। সমীৰ ৱাংখেৰে তেতিয়াই সকলোৰে মুখে মুখে চৰ্চা হৈছিল। সমীৰ ৱাংখেৰেৰ নাম NCBৰ সঞ্চালক আছিল আৰু আৰিয়ান খানক গ্ৰেপ্তাৰ কৰি সাহস দেখুৱাইছে বুলি প্ৰশংসা কৰিছিল বহুতে। কিন্তু সেইজন সমীৰ ৱাংখেৰে আৰিয়ান খানক এই সমগ্ৰ ঘটনাটোৰ পৰা লুকুৱাই দিয়াৰ বিনিময়ত এই সমগ্ৰ ঘটনাটোত শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানৰ নাম নাহে বুলি কৈ যদিহে তেওঁক 25 কোটি টকাৰ উৎকোচ দিয়া হয় তেতিয়াহে গোটেই এই যি বিষয় এই বিষয়টোৰ পৰা মুক্ত হৈ যাব আৰিয়ান খান। সেই বুলি কৈ 25 কোটি টকাৰ উৎকোচ বিচাৰিছিল সমীৰ ৱাংখেৰে। এই চাঞ্চল্যকৰ অভিযোগ উত্থাপন হোৱাৰ পাছতে CBI-এ সমীৰ ৱাংখেৰেৰ বাসগৃহত অভিযান চলাইছে। লগতে 29টাকৈ স্থানত অভিযান চলাইছে CBI-এ। কেৱল সমীৰ ৱাংখেৰেই নহয় আৰু কেইবাজনো বিষয়া আছে এইখন তালিকাত যিসকলৰ বিৰুদ্ধে অভিযান চলিছে CBI-ৰ। 2021চনৰ 2 অক্টোবৰত গ্ৰেপ্তাৰ হৈছিল। নিশাৰ ভাগত পাৰ্টি কৰি থকা অৱস্থাত সমীৰ ৱাংখেৰে NCBৰ সঞ্চালক তেতিয়াৰ অভিযান চলাইছিল সেই বিশেষ নৌকাত আৰু আৰিয়ান খানক গ্ৰেপ্তাৰ কৰিছিল। শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানক গ্ৰেপ্তাৰ কৰিছিল। তাক লৈ মুম্বাইত চাঞ্চল্যৰ সৃষ্টি হৈছিল। সমগ্ৰ দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছিল। আৰু এতিয়া সেইজন সমীৰ ৱাংখেৰেৰ বিৰুদ্ধেই 25 কোটি টকাৰ ঘোচ বিচৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু সেই অভিযোগক লৈ মুম্বাই, দিল্লী, ৰাঁচী, কানপুৰকে ধৰি 29 স্থানত অভিযান চলিছে CBI-এ। আৰিয়ান খানৰ গ্ৰেপ্তাৰৰ সময়ত নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰোৰ সঞ্চালক আছিল সমীৰ ৱাংখেৰে। এটা ডাঙৰ খবৰ সমগ্ৰ দেশৰ বাবে। নিশাটোৰ ভিতৰতে আৰিয়ান খানক গ্ৰেপ্তাৰ কৰি হিৰো হৈ পৰিছিল সমীৰ ৱাংখেৰে। বহুতে প্ৰশংসা কৰিছিল যে শ্বাহৰুখ খানৰ পুত্ৰ, বলিউড কিং শ্বাহৰুখ খানৰ পুত্ৰক গ্ৰেপ্তাৰ কৰিছে। বহুতে ভাবিছিল যে আৰিয়ান খানৰ হয়তো কেৰিয়াৰ আৰম্ভই নহ'ব, সকলো শেষ হৈ যাব। কিন্তু অৱশেষত আৰিয়ান খানে ক্লিন চিট পাইছিল, দুখমুক্ত হৈছিল আৰু সমগ্ৰ বিষয়টোক লৈ তীব্ৰ চৰ্চা হৈছিল সমগ্ৰ দেশজুৰি। এতিয়া সেইজন যি বিষয়া সমীৰ ৱাংখেৰে, তেওঁৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে যে তেওঁ সমগ্ৰ বিষয়টোৰ পৰা আৰিয়ান খানক আঁতৰ কৰি দিয়াৰ বাবে 25 কোটি টকা উৎকোচ বিচাৰিছিল। এতিয়া CBI-এ অভিযান চলাইছে সমীৰ ৱাংখেৰেৰ বিৰুদ্ধে।